নমস্কাৰ ৰাইজ, আজিৰ ভিডিঅ'টো দাৰ্জিলিঙৰ পৰাই আৰম্ভ কৰিছোঁ। মানে সেইদিনা আছিলে 9 মাৰ্চ তাৰিখ আৰু আগৰ ভিডিঅ'টো আপোনালোকে চাইছেই যিহেতু, আৰু 12টামান বজাতে আমি গৈ পাইছিলোঁগৈ দাৰ্জিলিং। আৰু তাতে নামি কৰি আমি হোমষ্টে এখন বুক কৰিছিলোঁ, যিহেতু আগেই বুক কৰিব লাগে। আৰু হোমষ্টেখনৰ নাম হৈছিলে হিল হোমষ্টে। তাতে আমি ধুনীয়াকৈ আছিলোঁ আৰু দুদিনৰ কাৰণে যিহেতু বুক কৰিছিলোঁ। আৰু এইটো হৈছে ক্লক টাৱাৰ, মানে এই ক্লকটো একদম ব্ৰিটিছৰ দিনৰে। আৰু এই ক্লক টাৱাৰত সকলোৱে ফটো মাৰে আৰু সেইকাৰণে আমিও তালৈ বুলি ওলাই গ'লোঁ। 12টামান বজাৰ পিছতে আমি ফ্ৰেছ হৈ পেলাই কিবা এটা খাই আমি ওলাই গ'লোঁ। মানুহজন, মই আৰু বৌ, দাদা, আমি গোটেই 4টা ওলাই গ'লোঁ। যিহেতু আমাৰ হোমষ্টেটো মানে টাউনতে, আচলতে মানে মল ৰোডৰ পৰা অলপ ওচৰতে আছিলে, সেইকাৰণে আমাৰ ওলাই আহিবলৈ সুবিধা হ'ল। আৰু ওচৰতে যিহেতু মহাকাল মন্দিৰ আছে বুলি আমি গম পাইছিলোঁ, আৰু সেইকাৰণে আমি খোজকাঢ়িয়েই মহাকাল মন্দিৰলৈ বুলি গৈছিলোঁ। আৰু তাৰপিছতে এইডোখৰ জেগা মানে ইমানেই ভাল লাগিছিলে, চাৰ্চ এটাও আছিলে কিবা, আৰু সেইডোখৰতে ৰখি আমি ফটো চটো মাৰিলোঁ। আৰু এনেকৈ প্ৰায় 15 কিলোমিটাৰমান যাব লাগিব, তাৰপিছতে মহাকাল মন্দিৰ পালোঁগৈ। আৰু মহাকাল মন্দিৰটো ইমানেই ওপৰত, মানে প্ৰায় 100টামান চিৰি বগোৱাৰ পাছতহে আমি ওপৰলৈ গৈ পাইছোঁগৈ। মানুহে কয় নহয়, মানে কষ্টৰ ফল সদায় মিঠা। আৰু ওপৰলৈ গৈ দেখিলোঁ ইমানেই ধুনীয়া এটা লোকেশ্যন, মানে সিহঁতৰ ধৰ্মত মানে এনেকৈ কিছুমান গোল ঘূৰাব লাগে, কি হয় এইটো নাজানো, সিহঁতৰ ধৰ্মৰ কাৰণে এনেকৈ ৰাখিছে। আৰু তাতে ময়ো সুধি মেলি মানে এনেকৈ এপাক ঘূৰিলোঁ, মনৰ আশা বোলে পূৰ্ণ হয়, আৰু সেইবাবে ময়ো মানে এপাক ঘূৰিলোঁ। এই মানে গোল গোল যিটো আছে সেই বস্তুটো ধৰি পেলাই ঘূৰিব লাগে। আৰু তাৰপিছতে পূজা চূজা কৰি মেলি চাকি বন্তি জ্বলালোঁ, আৰু জ্বলাই মেলি পৰিৱেশটো চালোঁ অলপ। আৰু ওচৰে পাঁজৰে মানে এনেকৈ সৰু সৰু ভগৱানৰ মূৰ্তি ৰাখিছে আৰু ধুনীয়াকৈ মন্দিৰ নিচিনা বনাই থৈছে। আৰু পৰিৱেশটো সঁচাকৈ ইমানেই শান্তিময়, কি ক'ম আৰু। ওপৰত যদিও গৈ কিবা এটা ভাল লাগিলে। আৰু লাষ্টত নামি আহি আমি একাপ চাহ খালোঁ। আৰু লাল চাহটো তাত মানে আচলতে যিটো লাল চাহ বনায়, সেই লাল চাহটো খাবলৈ ইমানেই ফ্ৰেছ লাগে মাথাটো, মানে কি ক'ম আৰু। আপুনি একাপ চাহ খাই দিয়াৰ লগে লগে আপোনাৰ যদি কিবা টেনশ্যন থাকে তেন্তে দূৰ হৈ যায়। আৰু তাৰপিছতে আমি বজাৰ কৰিবৰ কাৰণে মল ৰোডলৈ আহিলোঁ। আৰু মল ৰোডত ইমানেই মানে দোকান আছিলে, কোনখনত সোমাম কোনখনত নোসোমাম এনেকুৱা হ'ল। আৰু ওচৰতে আছিলে আই লাভ দাৰ্জিলিং, তাতো ৰখি মেলি আমি ফটো মাৰিলোঁ। আৰু তাত মানে চব বাহিৰৰ পৰা অহা পৰ্যটকবিলাককহে দেখা যায়, আৰু মানে লোকেল মানুহবিলাক ইমান দেখা নাযায়। আৰু এইজোপা হৈছে জবা ফুলৰ গছ, মানে আমাৰ অসমত যিটো জবা ফুল বুলি কওঁ, তাত তেনেকুৱা ধৰণৰ হয়। আৰু তাৰপিছতে আমি এইডোখৰ মল ৰোড বুলি কয়, এইডোখৰত মানে আমি খোজকাঢ়ি যিহেতু আহিছিলোঁ। আৰু এটা কথা মন কৰিছিলোঁ, মানে গাড়ীবিলাক মানে এখনহে যাব পাৰে আৰু ইমান লাহে লাহে যায়, ইমান মেইনটেইন কৰি চলায়। কিন্তু আমাৰ মানে অসমত হোৱা হ'লে হয়তো এক্সিডেণ্টৰ মানে সংখ্যা বেছি হ'লহেঁতেন। কিন্তু তাত মই এটা বস্তুৱে দেখিলোঁ, মানে যিটো অহা যোৱা যিটো ছিষ্টেম, সেইটো আচলতে বহুত ধুনীয়া, মানে মানিব লাগিব। আৰু ড্ৰাইভাৰবিলাকৰ যিটো কনফিডেঞ্চ, বাপৰে, সেইটোতো মানিবই লাগিব। আৰু তাৰপিছতে আমি বজাৰ কৰিবৰ কাৰণে সোমালোঁ ষ্টাইল বাজাৰত। আৰু এইখন হৈছে মামা আৰ্থ, আৰু ইয়াত মামা আৰ্থৰ প্ৰত্যেকটো প্ৰডাক্টে পোৱা যায়। আৰু তাৰপিছতে ৰুম আহি ভাগৰ লাগিলে যিহেতু, অলপ কিবা এটা খাই মেলি এয়া শুব লৈছোঁ। তেন্তে আজিৰ ভিডিঅ'টো ইমানেই আছিল। অতি সোনকালে লৈ আহিম ডে 2ৰ ভিডিঅ'।